প্রিয়াত গোপাল কৃষ্ণ বৰুৱা বমেধি মজাৰৰ সন্মুখত থকা সূতাৰ খণ্ডাই বাহু কৰিছিলোঁ আৰু তেতিয়া আৰু তেতিয়াৰ পৰা এতিয়ালৈকে সমাজত বহুত পৰিৱৰ্তন হৈছে কিন্তু জামুগুৰীয়া ৰাইজৰ আমি আধ্যাত্মিক ভাগটো একে দেখিছোঁ এই ক্ষেত্ৰত অকণো লৰচৰ হোৱা নাই অকণমান বেছিকৈ বৃদ্ধি হৈছে যদিও কমা নাই আৰু সেইটোৱেদি আমাৰ সমাজখনত এটা মানে ডাঙৰ নিৰাপত্তাৰ বাৰ্তা দিছে কাৰণ আধ্যাত্মিকতাই হৈছে জীৱনৰ মূল সজীৱনৰ মন্ত্ৰ মায়ে চৰিয়া ভাওনাক কেন্দ্ৰ কৰি এই ৰাইজে সদায় জীৱন যাপন কৰি আহিছে গতিকে এফালে সাংস্কৃতিক পৰিৱেশ আনফালে আধ্যাত্মিকতা পূৰ্ণ বিদ্যমান এই সমাজৰ মাজত আৰু আমি আশা কৰিম এই ৰাইজৰ এই দৃঢ়তাই আচলতে আমাৰ গোটেই অসমৰ সমাজ জীৱনত ইয়াৰ প্ৰভাৱ পেলাব আৰু যিবিলাক খুঁটি নাতি আছে সেইবিলাক আমি নাইকিয়া কৰিব লাগিব আৰু সময় সাপেক্ষ সমাজ সাপেক্ষ আমি গ্ৰহণ ব্যৱস্থা গ্ৰহণ কৰিবই লাগিব তাৰ মাজেদিও পৰিৱৰ্তন কৰিলেও আমি ঐতিহ্য আৰু পৰম্পৰা সন্মুখত ৰাখি যদি চলিবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে আমি সদায় সুৰক্ষিত হৈ থাকিম আৰু জামুগুৰীয়া ৰাইজে সেই বাবদ আছে আৰু তাকে দৃঢ় হওক তাকে আমি পুনৰ কামনা কৰোঁ হয় ঠিক আছে।